বানপানী হয় আৰু ইয়াৰ বাবে ইউ এছ টি এম জগৰীয়া নহয় ইউ এছ টি এমৰ আশে পাশে বহুত উন্নয়নৰ কাম চলি আছে তাৰ বাবে মাটি গছ কটা হৈ আছে কাম কেনেকৈ কৰিলে ভাল হয় মুখ্যমন্ত্ৰীয়ে দিহা পৰামৰ্শ দিয়ক ইউ এছ টি এমে তেনেধৰণে কৰিবলৈ চেষ্টা কৰিম বানপানীৰ বাবে ইউ এছ টি এম জগৰীয়া নহয় বুলি মন্তব্য কৰিলে মহবুবুল হকে এটো আপনালোকে বিচার কৰক আপনালগৰ সব নলেজ আছে আপনালোকে যাওক কিটো কি বনিছে কি নাই মৰ ফার্স্ট টাইম থোকৰ বস্তুত আমা নোটিচ ৰাইছে বাট এনিৱে আমি কোনো বস্তু ৰিজেকশন কৰা নাই আপনালৈকে সাজেশন দিওক আপনালৈকে ইমান দুনিয়া ঘূৰি ফুৰি আছে আপনালগৰতো আইডিয়া আছে নহয় একাণে আপনালৈকে সাজেশন দিওক আৰু যেটো এটো জিবাল দেখিছে বা সব নেচৰেল গ্ৰেডিয়েন্ট আমি কোনো বস্তু বনোৱা নাই এইছ এলাই কেনে কিবা ভুল হৈছে আমি এটো কৰি থাকি আমি তো কোনো ৰিজেকশন কাকো কৰিজেকশন কৰা নাই আৰু বিল্ডিং এটা মেডিকেল কলেজ বন্যা হয়েছে আপনার চাই যাব যেটা পাহাড়ের উপর যেটা বনাব অলপমান কাটা যাব আর আপনার যেটা কষ্ট করে আসিছে আপনার আমার ইউনিভার্সিটি বাউন্ডারি ভালকে বুঝি লোক আমার বাউন্ডারির ওসর পাজর বহু আর্থ কাটিং হয়েছে আমি ওনার নহয় যা কাটিছে বিভিন্ন ডেভেলপমেন্টের কারণে কারণ রেসপন্সিবল যেতিয়া হয় হয় নিগেটিভ কথা পাতব নালে আর উইচ ইস অল দ্য বেস্ট ফর অনারেবল চিফ হি ইজ অলসো আওয়ার তেওঁ আমাক অলপ এডভাইচ দিয়ক আমি ইউনিভাৰ্চিটিটো নাম্বাৰ ওৱান ইণ্ডিয়াৰ মাজতে নাম্বাৰ ওৱান ইউনিভাৰ্চিটি বনাম আৰু তেওঁ বহুত টেলেণ্টেড মানুহ ডাইনামিক মানুহ তেওঁ আমাক ছাজেশ্যন দিয়ক মেঘালয়ৰ ছয় নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ ভূমিস্খলন নেৰেনেপেৰা বৰষুণৰ ফলত পশ্চিম জয়ন্তীয়া হিলছৰ কুলিয়াং গাঁৱত সংঘটিত হৈছে ভূমিস্খলনৰ ঘটনা এই ভূমিস্খলনৰ ফলত ৰাষ্ট্ৰীয় ঘাইপথটোৰে বিচ্ছিন্ন হৈছে যাতায়াত ভূমিস্খলন সংঘটিত অঞ্চল পৰিদৰ্শন কৰিলে বিধায়ক জিলা আয়ুক্ত আৰক্ষী অধীক্ষক তথা ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ শীৰ্ষ আমোলা বিষয়াই বিধায়ক তথা আৰক্ষী প্ৰশাসনৰ শীৰ্ষ বিষয়াই ভূমিস্খলনস্থলী পৰিদৰ্শন কৰাৰ লগতে বুজ ল'লে পথ মুকলিৰ বাবে চলা কামৰ ইপিনে ভূমিস্খলনৰ ফলত ঘাইপথত আবদ্ধ হৈ পৰে শ শ যান বাহন বাংলাদেশৰ প্ৰসিদ্ধ ঢাকেশ্বৰী মন্দিৰত চৰকাৰ প্ৰধান মহম্মদ ইউনুছ এক নাগৰিক এক অধিকাৰ বুলি মন্তব্য কৰি দেশবাসীক বাংলাদেশী হিচাপে কাম কৰিবলৈ আহ্বান জনালে মহম্মদ ইউনুছে ঢাকেশ্বৰী মন্দিৰত উপস্থিত হৈ শান্তিপূৰ্ণ পৰিস্থিতি উভতাই আনিবলৈ হিন্দুসকলৰ পৰা কিছু সময় বিচাৰিছে বাংলাদেশৰ অন্তৱৰ্তীকালীন চৰকাৰৰ প্ৰধানগৰাকীয়ে হিন্দুসকলক কিছু ধৈৰ্য ধৰি চৰকাৰক সহায় কৰিবলৈ আহান জনালে মহম্মদ ইউনুছে হিন্দু মুছলমানৰ মাজত ভাতৃত্ববোধ তথা সম্প্ৰীতি বৰ্তাই ৰাখি দেশখনত শান্তিৰ বাতাবৰণ পুনৰ উভতাই আনিবলৈ নতুন চৰকাৰখনক সহায় কৰিবলৈ আহান জনালে মহম্মদে একটা বড় রকমের একটা বিভেদের আওয়াজ শুনছি যেটা যেটা বিমানবন্দরে নেমে যেটা বললাম যে এমন বাংলাদেশ আমরা করতে চাচ্ছি যেটা আমরা এক পরিবার এটি হলো মূল জিনিস এখানে পরিবারের মধ্যে কোনো পার্থক্য করা বিভেদ করা এটার কোনো প্রশ্ন আসে না আমরা বাংলাদেশের মানুষ বাংলাদেশ এটি আমরা নিশ্চিত করতে চাই এটা নিয়ে আর কোনো দাদ বিবাদ ইত্যাদি জানি না আমাদের গণতান্ত্রিক যে আকাঙ্ক্ষা সেখানে আমরা বিবেচিত মুসলমান হিসেবে নয় হিন্দু হিসেবে নয় বৌদ্ধ হিসেবে নয় মানুষ হিসেবে। আমাদের অধিকারগুলো নিশ্চিত হোক সমস্ত সমস্যার গোড়া হল আমরা যত প্রাতিষ্ঠানিক আয়োজন এগুলো করেছি সব কিছু পচে গেছে এই কারণেই গোল গোলমালগুলো হইতেছে কাজে আমরা ওই প্রাতিষ্ঠানিক আয়োজনগুলোকে ঠিক করতে হবে যে ন্যায় বিচার ন্যায় বিচার হলে কে বিচার পাবেন মানে বলেন পুনৰ প্ৰতিবাদমুখৰ বাংলাদেশৰ ৰাজধানী ঢাকা অন্তৱৰ্তীকালীন চৰকাৰৰ প্ৰধান মহম্মদ ইউনুছৰ বাসগৃহৰ সন্মুখত উত্তাল প্ৰতিবাদ সংখ্যালঘু হিন্দু সম্প্ৰদায়ৰ লোকৰ বাংলাদেশৰ হিংসাম্মক ঘটনাত নিখোজ হোৱা আম্মীয়ৰ ফটো লৈ ৰাজপথত নামিল ভুক্তভোগী হিন্দু সম্প্ৰদায়ৰ লোক ইপিনে প্ৰতিবাদকাৰীক বাধা প্ৰদানৰ চেষ্টা সেনাৰ যাৰ ফলত সেনাৰ সৈতে খণ্ডযুদ্ধত লিপ্ত হয় প্ৰতিবাদী সংখ্যালঘু হিন্দু সম্প্ৰদায়ৰ লোকসকল এই অভিনৱ প্ৰতিবাদ সংখ্যালঘু হিন্দুৰ মহম্মদ ইউনিছৰ বাসগৃহৰ সন্মুখত প্ৰতিবাদত নামিল যুৱক যুৱতী আবাল বৃদ্ধ বনিতাসকলো ওলাই আহিল প্ৰতিবাদমুখৰ হৈ পৰি সংখ্যালঘু হিন্দুসকলৰ নিৰাপত্তা সুনিশ্চিত কৰাৰ দাবীৰে এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হয় প্ৰতিবাদী সমদল বাহিৰ কৰা হয় নিৰাপত্তাৰক্ষীয়ে বাধা প্ৰদান কৰাত খণ্ডযুদ্ধত লিপ্ত হয় প্ৰতিবাদকাৰীসকল এনেদৰে এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় হিন্দুৰ গৰ্জনত কাই দেশের আটসত্তর সংখ্যক স্বাধীনতা দিবস দেশজুড়ে এতিয়া চলিছে আটসত্তর সংখ্যক স্বাধীনতা দিবস প্রস্তুতি দেশের ভিন্ন প্রান্ত পরিলক্ষিত ত্রিরঙ্গা রেলী শ্রীনগর সি আর পি এফ জয়ানে উলিয়ালে হরঘর ত্রিরঙ্গা ওয়াকাথন লাদাখর লেহত সেনা জানে ভাগ লীঘলিয়া ত্রিরঙ্গা রেলীত স্বাধীনতা দিৱস উপলক্ষে এই বিশেষ কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে দেশজুৰি তুংগত স্বাধীনতা দিৱসৰ প্ৰস্তুতি দেশৰ ভিন্ন প্ৰান্তত এতিয়া তিৰংগা ৰেলী বাহিৰ কৰা পৰিলক্ষিত হৈছে শ্ৰীনগৰৰ দৃশ্য দেখুৱাইছোঁ শ্ৰীনগৰত চি আৰ পি এফ জোৱানে উলিয়াইছে হৰঘা ত্ৰিৰংগা ৱাখাথন একেদৰে লাডাখৰ লেহতো সেনা জোৱানে ভাগ লৈছে দীঘলীয়া ত্ৰিৰংগা ৰেলীত এয়া লাডাখৰ দৃশ্য সেনা জোৱানে দীঘলীয়া তিৰংগা ৰেলীত অংশগ্ৰহণ কৰিছে এক দৃষ্টিনন্দন পৰিৱেশে বিৰাজ কৰিছে গৌৰৱোজ্জ্বল আঠসত্তৰ সংখ্যক স্বাধীনতা দিৱসৰ প্ৰস্তুতিত উংগত আৰু তাৰ মাজতে হাৰ ঘৰ ত্ৰিৰংগা কাৰ্যসূচীৰ বাবেও বিশেষ কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে আৰু একেদৰে ত্ৰিৰংগা ৰেলী দেশৰ ভিন্ন প্ৰান্তত বাহিৰ কৰা হৈছে হায়দৰাবাদতো একেদৰে ত্ৰিংগা ৰেলী বাহিৰ কৰা হৈছে এয়া বাইকেৰে ৰেলী অংশগ্ৰহণ কৰিছে বিভিন্নজনে এফালে শ্ৰীনগৰৰ দৃশ্য আনফালে হায়দৰাবাদৰ দৃশ্য একেদৰে আমি দেখুৱাইছোঁ আপোনালোকক লেহৰ দৃশ্য এয়া সেনা জোৱানে বাইক ৰেলী বাহিৰ কৰিছে ত্ৰিৰংগা ৰেলী বাংলাদেশীৰ প্ৰতি দৰত উঠিল ধুবুৰীৰ সাংসদ ৰকিবুল হুছেইনৰ ৰেকৰ্ড সংখ্যক ভোটত লোকসভালৈ নিৰ্বাচিত হোৱাৰ পাছত ৰকিবুল হুছেইনে মন্তব্য কৰিছে আন্তঃৰাষ্ট্ৰীয় বিষয়ত প্ৰাণৰ মমতাত বাংলাদেশৰ পৰা পলোৱা লোকক মানৱতাৰ খাতিৰত ভাৰতত আশ্ৰয় দিব লাগে বুলি চামগুৰিত মন্তব্য কৰিলে কংগ্ৰেছী সাংসদগৰাকীয়ে জীৱনলৈ যদি কোনোবাই কয় যে মোক বচাওক যদি সঁচাকৈ জীৱনটো অকণমান আপোনাৰ বিপদত পৰিছে তেতিয়া জীৱনটো তেওঁ বচোৱাটো যিসকলে বচাব পাৰে তেওঁলোকে এটা চেষ্টা চলাব লাগে আমি যদি প্ৰধানমন্ত্ৰীক এটা আশ্ৰয় দিছোঁ দিয়াটো ভাল হৈছে চুবুৰীয়া দেশ হিচাপে মই বিনম্ৰতাৰে অনুৰোধ কৰিম কোনোবা যদি বিপদত পৰিছে সঁচা মিছা সেইটো চৰকাৰে চাব মোৰ ব্যক্তিগত কথা যে মানুহে বিপদত পৰিলে মানুহে সহায় কৰিব লাগে গুৱাহাটীৰ কৃত্ৰিম বানক লৈ পুনৰ ইউ এছ ডি এমৰ বিৰুদ্ধে সৰব মুখ্যমন্ত্ৰী জোৰাবাটৰ পাহাৰ খননক লৈ কংগ্ৰেছক বাক্যবান মুখ্যমন্ত্ৰী বিগত কিছুদিন ইউ এছ ডি এম কৰ্তৃপক্ষই কৰিছে অবাধ পাহাৰখনত কোনো সীমা আৰু সংখ্যা নোহোৱাকৈ পাহাৰ খনন কৰিছে ইউ এছ ডি এমে সমাজৰ আগত সঁচা কথা কোৱাৰ সাহস থাকিব লাগিব মই সঁচা কথা ক'লো কংগ্ৰেছ দলৰ মোৰ ওপৰত খং উঠিলে এতিয়া মই কংগ্ৰেছক সুধিব খোজোঁ যে এই কথাটো মই প্ৰথমবাৰৰ বাবে কথা এই কথাটো কৈছো নেকি আৰ্কিমিডিছে যেতিয়া প্ৰথম আৱিষ্কাৰ কৰিছিল তেওঁ ইউৰেকা ইউৰেকা বুলি চিঞৰি উঠিছিল মই কিন্তু ইউৰেকা ইউৰেকা বুলি চিঞৰি উঠা নাই কাৰণ এই কথাৰ প্ৰথম আৱিষ্কাৰক মই নহয় দুহেজাৰ পাঁচ চনতে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াই এই কথাষাৰ প্ৰথমবাৰ ৰাইজৰ মাজত কৈছিলে আৰু দুই হাজাৰ পাঁচ চনৰ পৰা চৈধ্য চনলৈ তেওঁ প্ৰতি বছৰে গুৱাহাটীত হোৱা বানপানীৰ কাৰণে মেঘালয় বা জোৰাবাটৰ পাহাৰক পাহাৰ খননত তেওঁ দায়ী কৰি গৈ আছিলে বহুত পেপাৰ কাটিং আছে এটা নহয় দুটা নহয় তিনিটা নহয় চাৰিটা নহয় আজি কংগ্ৰেছ দলে মোক কণ্ট্ৰাদিক কৰা নাই কংগ্ৰেছ দলে দৰাচলতে তেওঁলোকৰে নেতা প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াক কন্ত্ৰাদিক কৰিছে দুখৰ কথা কি তৰুণ গগৈ কন্ত্ৰাদিক কৰিছে তেওঁৰ মন্ত্ৰীসভাৰ সদস্যসকলে তৰুণ গগৈক কন্ত্ৰাদিক কোনে কৰিছে তেওঁৰ নিজৰ সন্তানে পিতৃৰ সমান জীৱনত আটাইতকৈ টপ আৰু ধৰ্মো নাথাকে মোৰ পিতাই কৈ যোৱা কথা এটা কেৱল ৰাজনীতিৰ কাৰণে তাক মই নস্বাত কৰিম নেকি তাক মই নোহোৱা কৰিম নেকি আপোনালোকে নিজেই ভাবিব আৰু কাৰোবাৰ মনত যদি সন্দেহ আছে যে তৰুণ গগৈ এনেকুৱা কথা কৈছিলে নে নাই অহাকালি মোৰ ফেচবুকত মই তৰুণ গগৈ ডাঙৰীয়াৰ কেইবাটাও পুৰণি পেপাৰ কাটিং আপোনালোকৰ জ্ঞানৰ কাৰণে অলিম্পিয়ান লাভলীনা বৰগোহাঁইক সম্বৰ্ধনা অসম বক্সিং সন্থাৰ গুৱাহাটীত অসম বক্সিং সন্থাই জনা সম্বৰ্ধনা অনুষ্ঠানত পেৰিছ অলিম্পিকত পদক অৰ্জনত ব্যৰ্থ হোৱাৰ বাবে উচুপি উঠিল বক্সাৰগৰাকী লগতে পেৰিছ অলিম্পিকৰ অভিজ্ঞতাৰ বিষয়ে ক'লে বজ্ৰকন্যা লাভলীনাই পেৰিছ অলিম্পিকৰ পূৰ্বে আঘাত পাইছিল লাভলীনাই যাৰ ফলত অনুশীলনত অসুবিধাৰ সন্মুখীন হৈছিল অলিম্পিকৰ পৰাজয়ৰ বেদনা পাহৰি আগন্তুক প্ৰতিযোগিতাৰ বাবে নিজকে প্ৰস্তুত কৰাৰ অংগীকাৰ ললে লাভলীনা বৰগোহাঁই মঙলবাৰে অসম বক্সিং সন্থাই লাভলীনাক শুভেচ্ছা জ্ঞাপন কৰে আৰু তাৰপিছতে গুৱাহাটীৰ স্মেচাৰ্ছ টেবুল টেনিছ একাডেমীৰ খেলুৱৈৰ সৈতেও মত বিনিময় কৰে লাভলীনাই ইয়াৰে সৈতে সময় হ'ল গুড মৰ্ণিং এটিনৰ পৰা বিদায় লোৱাৰ ঘণ্টেক বিৰতিৰ পিছতে লৈ আহিম দ্ৰুত সংবাদ